बुधवार 12 मई 2021 सन समय तेतिया 6:58 मिनिट होइसे किसुए हुआ पाति एरिसे किसुए दिन तुर पातनि मेलिसे आरु किसुलो हुआ पातिते आसे तेनेते आहिल एटा खबर खबर तो राज्यबाखिर बाबे बेया हुमेन बरगोहाई आरु नाय एजन अभिभावक हेरुवाइसे अहोमिया जातिए विशेषक जातिटर एक अपूरणीय क्षति पुवा 6:58 मिनिटत गुवाहाटीर दिसपुर स्थित जि एन आर सी हस्पताल शेष निश्वास त्याग कर बरगोहाईये पुवाई जि एन आर सीत एक शोकाकुल परिवेश समान्तरल भावे समग्र राज्यते एक शोकस्तब्ध परिवेश जि एन आर सी चौहदत भीड़ भिन्नजन अनुरागीर राज्य सरकारर हई जि एन आर सी चौहदत उपस्थित नवनिर्वाचित शिक्षा मंत्री रणोज पेगु राज्य सरकार इतिम्य सिद्धान ग्रहण करेक राष्ट्रीय मर्यादा सहकार अंत्येष्टिक्रिया राज्य सरकार घोषणा सम्पूर्ण राष्ट्रीय मर्यादार कर हम शेषकृत्य सम्पन्न प्रशासनर तरफर पर जनसाधारणक विनम्र आहान घरते थकिए श्रद्धाजलि जनक हुमेन बरगोहाई सारक एक क्षेत्र मैं सको राइजक खाली एटाई अनुरोध जानम जाते कोविडर समय राइजक जाते कोविड प्रोटोकल तो मानि चले तहतक श्रद्धार यू एट खूब डाँगर आम ये लगभग जाते आम कोविड प्रोटोकल तो मानि चलो समय 10:38 जि एन आर सी शेष बारे निज घर बुली नश्वर देह ये स्वर्ग रथत उठवा मैं हेरी दोपरिया तो आसो तैया खूब रोद मैं गरम पड़ा ना गति के मैं ताते आसो तार हेरी करलप पीछते ओल आगते मैं मत लगे थी गल गए हाँ चाहिए जोरक हाँ तो उलिया से हाँ चाहिए कैसे जाओ रो ये रुटिने कारबार से हस्पिटल अह जाऊंग पे दिन मान थी लग पे मुखामुखीकटे मैं कथा आम पाती 38 बसरकाल হেঙ্গৰাবাৰীৰ এইটো গৃহতে আছিল হুমেন বৰগোহাঁই ছাৰ বাসগৃহত শোকাকুল পৰিৱেশ বাসগৃহৰ পৰা শেষ যাত্ৰা বাসগৃহৰ পৰা নশ্বৰ দেহ পোনে পোনে লৈ অনা হয় খ্ৰীষ্টিয়ান বস্তিস্থিত নিয়মীয়া বাৰ্তা কাকতৰ কাৰ্যালয়লৈ নিয়মীয়া বাৰ্তা কাকতৰ মুখ্য সম্পাদকৰ আসন শোৱনি কৰিছিল হুমেন বৰগোহাঁইয়ে সহকৰ্মীসকলৰ অন্তিম শ্ৰদ্ধা ইয়াৰ পাছতে খ্ৰীষ্টিয়ান বস্তিৰ পৰা লাচিত নগৰস্থিত আমাৰ অসম কাকতৰ মুখ্য কাৰ্যালয় অভিমুখে শেষযাত্ৰা হুমেন বৰগোহাঁইৰ আমাৰ অসম কাকতত দীৰ্ঘদিন ধৰি মুখ্য সম্পাদকৰ আসন অলংকৃত কৰিছিল হুমেন বৰগোহাঁইদেৱে আমাৰ অসমৰ কাৰ্যালয়ত শেষবাৰৰ বাবে এখন টেক বিশ্ৰাম নশ্বৰ দেহ শেষ শ্ৰদ্ধা সকলোৰে সকলোকে সমৃদ্ধ কৰাই নহয় জাতিটোক ভাষাক সমৃদ্ধ কৰাই নহয় পৰৱৰ্তী প্ৰজন্মৰ লিখকসকলকো সমানেই অনুপ্ৰাণিত কৰি তুলিছিল এজন আগশাৰীৰ সাংবাদিক যাৰ সাহসী স্থিতিয়ে আৰু বক্তব্যই বহু ক্ষেত্ৰত আমাক বাট দেখুৱাইছিল আৰু এজন অতি সমাজ সচেতন ব্যক্তি হিচাপে যি সাম্প্ৰদায়িকতা সংকীর্ণতা এই সকলের বিরুদ্ধে সাহসে থিয় দিছিল তেখেতক হেরুয়ায় আমি আজি যি অবস্থাত পড়ছো এক গভীর বিষাদ আর শূন্যতার অনুভূতি অন্তরত হয়েছে বরেণ্য সাহিত্যিকগী জীবনকালত জড়িত হয়ে থাকা প্রতিটি প্রতিষ্ঠানতে অজস্র অনুরাগী শেষ শ্রদ্ধাঞ্জলি জানালে বরগোহাঁইর নশ্বর দেহত সমান্তরালভাবে গুয়াহাটি প্রেস ক্লাবতো জানা হল শ্রদ্ধাঞ্জলি অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয়ত অজস্ৰ অনুৰাগীয়ে শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছতেই শিক্ষা গ্ৰহণ কৰা কটন কলেজ পৰিয়ালবৰ্গই অশ্ৰুসিক্ত নয়নেৰে জনালে শেষ শ্ৰদ্ধাঞ্জলি হুমেন বৰগোহাঁই ডাঙৰীয়াৰ মৃত্যুত তেখেতৰ পৰলোক প্ৰাপ্তিত আমি সকলোৱে গভীৰ শোক প্ৰকাশ কৰিছোঁ তেখেতে এৰি থৈ যোৱা স্থান আমি কেতিয়াও পূৰণ কৰিব নোৱাৰোঁ কিন্তু তেখেতে দেখুৱাই যোৱা আদৰ্শৰে অন্তত কিছু দূৰ খোজ কৰাৰ আমি চেষ্টা কৰিব পাৰোঁ হুমেন বৰগোহাঁই ডাঙৰীয়াৰ পাৰ্থিৱ শৰীৰ
আজি আমাৰ মাজৰ পৰা আঁতৰি গ'লেও তেখেতৰ লিখা, তেখেতৰ কথা আৰু তেখেতৰ আদৰ্শ আমাৰ মাজত জীয়াই থাকিব। কটন বিশ্ববিদ্যালয়ৰ পৰাই পঞ্চভূতত বিলীন হ'বলৈ নৱগ্ৰহ শ্মশানলৈ শেষ যাত্ৰা হোমেন বৰগোহাঁইৰ। বিয়লি নৱগ্ৰহ শ্মশানত সম্পন্ন হ'ল শেষকৃত্য। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।